লৈ গমন কৰা বুলি এক খবৰ ওলাই থকাৰ মাজতে কংগ্ৰেছী সাংসদ পদ্যুত বৰদলৈ বিজেপিলৈ যাব নেকি বুলি বিভিন্ন প্ৰশ্ন সৃষ্টি হৈ থকাৰ মাজতে তেওঁ কিছুদিন পূৰ্বে এই কথা স্পষ্ট কৰিছিলে যে তেওঁ বিজেপিলৈ নাযায়। কিন্তু তাৰ পাছত আজিৰ দিনটোত অনুষ্ঠিত হোৱা এখন বিশেষ ভোজমেলে, এখন বিশেষ দুপৰীয়াৰ আহাৰ সংক্ৰান্তীয় এখন ভোজমেলে এই প্ৰশ্নৰ পুনৰ সৃষ্টি কৰিছে। হঠাৎ কংগ্ৰেছী সাংসদ পদ্যুত বৰদলৈৰ এখন প্ৰীতি ভোজমেল NSUI ইউথ কংগ্ৰেছৰ প্ৰায় 100 গৰাকী নেতাৰ উপস্থিতিত অনুষ্ঠিত হৈছিল আজিৰ দিনটোত এখন বিশেষ ভোজমেল। খানাপাৰাস্থিত দ্য গ্ৰীণ উড ৰিজৰ্টত অনুষ্ঠিত হৈছিল এখন হাই প্ৰফাইল ভোজমেল আৰু সেই ভোজমেলক লৈ এতিয়া কংগ্ৰেছী মহলত তীব্ৰ চৰ্চা অব্যাহত আছে। এই ভোজমেল আচলতে বিদায় সভা আছিল নেকি নে শক্তি প্ৰদৰ্শন কৰিছিল পদ্যুত বৰদলৈয়ে? নিজ লবিৰ নেতাক লৈ এই ভোজমেল অনুষ্ঠিত কৰা বুলি কংগ্ৰেছী মহলত আজিৰ দিনটোত চৰ্চিত হৈছে যে নিজ লবিৰ নেতাসকলক আমন্ত্ৰণ কৰিছিলে পদ্যুত বৰদলৈয়ে। আৰু লক্ষণীয়ভাৱে এই ভোজমেলত অনুপস্থিত আছিলে কংগ্ৰেছৰ নৱনিযুক্ত সভাপতি তথা আন 3 গৰাকীকৈ কাৰ্যকাৰী সভাপতি। আন আন যিসকল বিষয়ববীয়া, সেই বিষয়ববীয়াসকলো উপস্থিত নাছিল বুলি কংগ্ৰেছী মহলৰ পৰা খবৰ আহিছে। আৰু বিশেষভাৱে নিজৰ লবিক লৈ এই ভোজমেল আয়োজন কৰিছিলে, নিজৰ অনুৰাগীসকলক লৈ কংগ্ৰেছী ভিতৰচৰাত থকা NSUI ইউথ কংগ্ৰেছৰ ভিতৰচৰাত থকা নিজৰ অনুৰাগীসকলক লৈ পদ্যুত বৰদলৈ আজিৰ দিনটোত এখন বিশেষ ভোজমেল অনুষ্ঠিত কৰিছিলে। বিজেপিলৈ পদ্যুত বৰদলৈ গমন কৰিব বুলি চৰ্চা অব্যাহত থকাৰ সময়তে এই ভোজমেলক লৈ এতিয়া সৃষ্টি হৈছে বিভিন্ন প্ৰশ্নৰ। সদল বলে কংগ্ৰেছ ত্যাগ কৰি নিজ লবিৰ নেতাক বিজেপিত যোগদান কৰাই কৰাবলৈ বা আলোচনা সংক্ৰান্তত এই গ্ৰীণ উড ৰিজৰ্টত আজি আমন্ত্ৰণ কৰিছিল নেকি, তেওঁ সকলোকে ভোজমেলত মিলিত হৈছিল নেকি পদ্যুত বৰদলৈয়ে নিজ লবিৰ নিজ সতীৰ্থসকলৰ সৈতে, নিজ সতীৰ্থসকলক বিদায় সম্ভাষণৰ বাবে আয়োজন কৰা হৈছিল নেকি? যদিহে তেওঁ বিজেপিত যোগদান নকৰে বা যদিহে নকৰে তেনেহ'লে নৱনিযুক্ত সভাপতি কংগ্ৰেছৰ ভূপেন বৰাৰ বিৰুদ্ধে শক্তি প্ৰদৰ্শন কৰিছিল নেকি পদ্যুত বৰদলৈয়ে? এই প্ৰশ্নৰো সৃষ্টি হৈছে, কিয়নো পদ্যুত বৰদলৈৰ নামো চৰ্চাত আছিলে, কিয়নো পদ্যুত বৰদলৈৰ নাম যিহেতু চৰ্চাত আছিলে কংগ্ৰেছৰ সভাপতি পদৰ বাবে, আৰু তাৰ পাছত বিভিন্ন কেইগৰাকী নেতাৰ নাম চৰ্চা অব্যাহত থকাৰ মাজতে ভূপেন বৰাক হাইকমাণ্ডে ঘোষণা কৰিছিল সভাপতিৰূপে, আৰু সেই ঘোষণাৰ পাছতেই পদ্যুত বৰদলৈৰ নাম চৰ্চিত হৈছিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ এখন নৈশ ভোজমেলত। মুখ্যমন্ত্ৰীক তেওঁ ফুলৰ থোপা উপহাৰ দিয়াৰ এক ভিডিঅ', এক যি ফটো ভাইৰেল হৈ পৰিছিলে, তাৰ পাছতে বিভিন্ন বিতৰ্কৰ সৃষ্টি হৈছিলে। এইবাৰ পদ্যুত বৰদলৈ বিজেপিত যোগদান কৰিব নেকি বুলিও বিভিন্নজনে প্ৰশ্ন কৰিছিলে। তাৰ মাজতে কিছুদিন পূৰ্বে পদ্যুত বৰদলৈ নিজে এই সংক্ৰান্তত কৈছিলে যে মই বিজেপিত নাযাওঁ বুলি মন্তব্য কৰিছিলে পদ্যুত বৰদলৈ। কিয় তাৰ মাজতে আজি হঠাৎ কিয় পদ্যুত বৰদলৈ প্ৰীতিভোজৰ আয়োজন কৰিলে? NSUI ইউথ কংগ্ৰেছৰ প্ৰায় 100কৈও অধিক নেতা উপস্থিত আছিলে এই ভোজমেলত, আৰু 100কৈও অধিক নেতাক লৈ পদ্যুত বৰদলৈ কিয় অনুষ্ঠিত কৰিলে এই ভোজমেল? হঠাৎ অনুষ্ঠিত হোৱা এই ভোজমেলক লৈ এতিয়া যথেষ্ট প্ৰশ্নৰ সৃষ্টি হৈছে। খানাপাৰাস্থিত গ্ৰীণ উড ৰিজৰ্টত অনুষ্ঠিত হোৱা এই হাই প্ৰফাইল ভোজমেলখনে এতিয়া কংগ্ৰেছী মহলত তীব্ৰ খলকৰিৰ সৃষ্টি কৰিছে। ভোজমেলক লৈ চৰ্চা অব্যাহত আছে কংগ্ৰেছী ভিতৰচৰাত। নিজ লবিৰ নেতাসকলক লৈ কেৱল ভোজমেলত আমন্ত্ৰণ কৰা বুলি একাংশ চৰ্চিত হৈছে এতিয়া কংগ্ৰেছৰ ভিতৰচৰাত। আৰু কংগ্ৰেছৰ ভিতৰচৰাৰ পৰা অহা খবৰ অনুসৰি পদ্যুত বৰদলৈ আজি যি ভোজমেল আছিলে সেই ভোজমেলত নিজৰ লবিৰ নেতাসকলকহে তেওঁ আমন্ত্ৰণ কৰিছিলে সেই ভোজমেলত। লক্ষণীয়ভাৱে এই ভোজমেলত অনুপস্থিত আছিলে কংগ্ৰেছৰ নৱনিযুক্ত সভাপতি তথা 3 গৰাকীকৈ কাৰ্যকাৰী সভাপতিৰ ভিতৰত এজনো উপস্থিত নাছিলে আজিৰ ভোজমেলত। অন্যান্য জ্যেষ্ঠ বহু কংগ্ৰেছী নেতাও উপস্থিত নাছিলে এই ভোজমেলত। তাৰ মাজতে কিয় হঠাৎ পদ্যুত বৰদলৈয়ে NSUI ইউথ কংগ্ৰেছৰ একাংশ মুষ্টিমেয় নেতাক লৈ আজি এই ভোজমেল অনুষ্ঠিত কৰিছিলে তাক লৈ প্ৰশ্নৰ সৃষ্টি হৈছে। বিজেপিলৈ পদ্যুত বৰদলৈ গমন কৰিব বুলি চৰ্চা অব্যাহত থকাৰ মাজতেই এই ভোজমেলক লৈ এতিয়া বহু প্ৰশ্নৰ সৃষ্টি হৈছে। সদল বলে কংগ্ৰেছ ত্যাগ কৰাৰ বাবে নিজ লবিৰ নেতাক মাতি আনিছিল নেকি সেই সংক্ৰান্তত আলোচনা কৰিবলৈ গ্ৰীণ উড ৰিজৰ্টলৈ ভোজমেলৰ এই কুচুলাৰে, সেই কথাও এতিয়া চৰ্চিত হৈছে। নিজৰ সতীৰ্থসকলক বিদায় সম্ভাষণৰ বাবে আচলতে আয়োজন কৰা হৈছিল নেকি এই ভোজমেল? যদিহে পদ্যুত বৰদলৈ বিজেপিত যোগদান কৰে তাৰ পূৰ্বে এখন ভোজমেল দি বিদায় সম্ভাষণ বা বিদায় সভা অনুষ্ঠিত হৈছিল নেকি আজিৰ এই ভোজমেলৰ জৰিয়তে? নে নৱনিযুক্ত সভাপতি ভূপেন বৰাৰ বিৰুদ্ধে শক্তি প্ৰদৰ্শন কৰিছিল নেকি আজিৰ ভোজমেলৰ জৰিয়তে পদ্যুত বৰদলৈ? কিয়নো
কংগ্রেসী ভিতর সরা যে রাজনীতি সেই রাজনীতিত লবি কেন্দ্রিক রাজনীতিত জর্জরিত প্রদেশ কংগ্রেসের কথা সর্বজন সকলে জানে। তেনে প্রেক্ষাপটত যেহেতু প্রদ্যুত বড়ুৱাৰ নাম ওলাইছিলে সভাপতি পদৰ বাবে, আন কেইবাগৰাকীও নেতাৰ নাম ওলাইছিলে সভাপতি পদৰ বাবে, আৰু সেই সকলোবোৰ নেতাক পিছ পেলাই ভূপেন বৰাই কংগ্ৰেছৰ কাৰ্যকাৰী কংগ্ৰেছৰ প্ৰদেশ কংগ্ৰেছৰ সভাপতি হ'বলৈ সক্ষম হৈছিলে। তেনে প্ৰেক্ষাপটত প্ৰদ্যুত বৰদলৈয়ে নিজৰ লবিৰ নেতাসকলক লৈ আজিৰ দিনটোত এই ভোজমেলৰ জৰিয়তে শক্তি প্ৰদৰ্শন কৰিলে নেকি? কিয় অনুষ্ঠিত কৰা হৈছিল হঠাৎ এইখন ভোজমেল? আৰু কেৱল মাথো নিজ লবিৰ নেতাসকলক আমন্ত্ৰণ কৰি এই ভোজমেল কিয় অনুষ্ঠিত কৰা হৈছিল তাক লৈ এতিয়া কংগ্ৰেছী ভিতৰচৰা তীব্ৰ চৰ্চা অব্যাহত আছে। এই ভোজমেলক লৈ এতিয়া লক্ষণীয় হ'ব সাংসদ প্ৰদ্যুত বৰদলৈ কি প্ৰতিক্ৰিয়া দিয়ে, যিহেতু এই বিষয়টোক লৈ যথেষ্ট চৰ্চা অব্যাহত আছে যে তেওঁ বিজেপিত যোগদান কৰাৰ সম্ভাৱনা বা বিজেপিত যোগদান কৰাৰ বিতৰ্ক অব্যাহত থকাৰ মাজতে এই ভোজমেলখন কিয় অনুষ্ঠিত কৰা হ'ল তাক লৈ এতিয়া বিভিন্ন প্ৰশ্নৰ সৃষ্টি হৈছে। পৰৱৰ্তী সময়ছোৱাত লক্ষণীয় হ'ব এই সংক্ৰান্তত প্ৰদ্যুত বৰদলৈ কি প্ৰতিক্ৰিয়া দিয়ে। সেই প্ৰতিক্ৰিয়া আমি আপোনালোকৰ ওচৰলৈ লৈ যাওঁ, তেতিয়ালৈকে চাই থাকিব নিউজ নাও।